Hello everyone, আমি এতিয়া আজি আছো জোৰহাটত গটিকে জোৰহাটৰ দুটামান জায়গা আমি এক্সপ্লোৰ কৰিম বুলি ভাবিছো আৰু আমি নিজেও চাম আৰু আমাৰ লগতে আপোনালোককো দেখুৱাম গটিকে প্ৰথমতে আমি আহিছো সাউলুং সুকাফাৰ সমন্বয় ক্ষেত্ৰলৈ গটিকে তালে আহিছো গটিকে আহক আমাৰ লগত আপোনালোককো চাইলো এইখনে হৈছে স্বৰ্গদেউ সাউলুং সুকাফা সমন্বয় ক্ষেত্ৰৰ এন্ট্ৰি গেট খুব ধুনিয়া একেবাৰে ওপৰত আহোমসকলৰ প্ৰতীক ড্ৰেগনৰ সিম্বল এইখনৰে এতিয়া আমি ভিতৰলৈ সোমাই যাম এইখন গেটৰে আমি সোমাই আহিলোঁ আহি পেলাই আমি এইটো চাইডে গৈ এই এখন ৰেষ্টুৰেণ্ট হয় ৰেষ্টুৰেণ্টখনৰ পিছফালে আমি গাড়ী পাৰ্কিং কৰি দিলোঁ আৰু আপোনালোকে যদি ৰেষ্টুৰেণ্টত সোমায় তেতিয়াহ'লে গাড়ী সোমোৱাই আনিব পাৰিব সেইটো সুবিধা এটা আছে ৰেষ্টুৰেণ্টত যদি খোৱা লোৱা কৰে তেতিয়াহ'লে গাড়ীখন বাহিৰত থ'ব নালাগে আপোনালোকে ধুনীয়াকৈ ইয়াৰ ভিতৰতে পাৰ্কিং কৰিব পাৰিব আৰু আমি চাৰিজন মানুহ আহিছোঁ গাড়ীখনৰ সৈতে ৰেষ্টুৰেণ্ট উইথ ৰেষ্টুৰেণ্ট আমাৰ 110 টকা টিকেটৰ দাম হৈছে এখন গেটেৰে সোমাই আহি গাড়ী পাৰ্কিং কৰি এতিয়া আমি আহিছোঁ এইফালে আছে এয়া দেখিছেনে ইয়াতে আছে আমাৰ সাউলুং সুকাফাৰ প্ৰতিমূৰ্তি এয়া দেখিছেনে এয়া হৈছে আহোমৰ যিটো চিম্বল আহোমসকলৰ চিম্বলটো তাতে আছে তাৰপিছতে ইয়াতে আছে আমাৰ সাউলুং সুকাফাৰ প্ৰতিমূৰ্তি জনা কেৱল এটা কথা মনত ৰাখিব দেই ভুলতো আপোনালোকে জোতা চেণ্ডেল পিন্ধি ওপৰলৈ নাযাব কাৰণ তেখেতক যিহেতু এটা সন্মান কৰি আচলতে তেখেতলৈ সেই শ্ৰদ্ধা বা সন্মান জনাই জোতা চেণ্ডেল পিন্ধি যোৱাটো নিষেধ আছে গতিকে সেইটো কাম ভুলতো নকৰিব ধুনীয়াকৈ জোতা চেণ্ডেল খুলিহে ওপৰলৈ যাব প্ৰতিমূৰ্তি থকা এই বিল্ডিংটো যথেষ্ট ওখ আৰু গোটেই কেম্পাছটোৱে আচলতে যথেষ্ট ডাঙৰ হয় গতিকে আপোনালোকে আহিলে গোটেই দিনটো ইয়াতে ধুনীয়াকৈ বহি সময় কটাব পাৰিব ইমান ধুনীয়া সেউজীয়া এটা পৰিৱেশ আহল বহল বিৰাট ডাঙৰ খুব ধুনীয়া এটা পৰিৱেশ গতিকে গোটেই দিনটোৰ কাৰণে আপোনালোকে আহিব পাৰিব এয়া চাওক আৰু ইয়াতে কনষ্ট্ৰাকশ্যনৰ কাম চলিয়ে আছে পিছলৈ হয়তো মানে আৰু ধুনীয়া ধুনীয়াকৈ কিবাকিবি দেখিবলৈ পাব আপোনালোকে এইখিনি চাওক ক্লাউডখিনিৰ সৈতে এনভাইৰনমেণ্টটো ইমান ধুনীয়া লাগিছে এয়া চাওক গোটেই এৰিয়াটো কিমান ডাঙৰ যথেষ্ট ডাঙৰ মানে এতিয়া আমি আগবাঢ়িছোঁ ইয়াত এটা মিউজিয়াম আছে মিউজিয়ামটোৰ ফাললৈ এই মিউজিয়ামটোৰ পৰা জানিবলগীয়া বহুত কথাই আছে যেনে সাউলুং সুকাফা কোনটো ৰাস্তাৰে অসমলৈ আহিছিল তেওঁলোকেই যে শালি ধানৰ বীজ অসমত খেতি কৰিবলৈ লৈ আহিছিলে আহোমসকলৰ বিভিন্ন ৰীতি নীতি বিভিন্ন জনজাতিৰ লোকসকল বসবাস কৰা গাঁওসমূহৰ পৰিৱেশবোৰ কেনেকুৱা আছিল লগতে পুৰণিকলীয়া বিভিন্ন আচবাব জাতি জনজাতিৰ ড্ৰেছসমূহ তেনেধৰণৰ বিভিন্ন বস্তু আছে যিসমূহ চাই আপোনালোকৰ ল'ৰা ছোৱালীয়েও ভাল পাব লগতে আপোনালোকেও ভাল পাব গতিকে আহিব ইয়ালৈ আপোনালোক আচলতে ভিতৰত কেমেৰা বা মোবাইল ফোন এলাও নহয় কাৰণে মই ভিডিঅ' কৰি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কিন্তু থুলমূলকৈ কিবা এটা আভাস দিবলৈ চেষ্টা এটা কৰিছোঁ আমাৰ চাবলগীয়াখিনি চাই হোৱাৰ পাছত প্ৰথমতে যে দেখুৱাইছিলোঁ ৰেষ্টুৰেণ্টখন এই ৰেষ্টুৰেণ্টখনলৈ আমি আহিছোঁ এইখন হৈছে সমন্বয় ক্ষেত্ৰতে থকা ৰেষ্টুৰেণ্ট এখন নামটো হৈছে জুইশাল আৰু এই জুইশালতে আমি আজি আমাৰ লাঞ্চটো কৰিম বুলি ডিচাইড কৰিছোঁ এয়া চাওক আমি এতিয়া ৰেষ্টুৰেণ্টখনৰ ভিতৰলৈ সোমাই আহিছোঁ সমন্বয় ক্ষেত্ৰৰ কেম্পাছটো যিদৰে আহল বহল ঠিক তেনেদৰে ৰেষ্টুৰেণ্টখনো যথেষ্ট আহল বহল দেখিছেনে ইমান ধুনীয়া স্পেচ আছে এইখন জুহালৰ আছামিজ থালী টোপোলা ভাতৰ সৈতে বিভিন্ন ধৰণৰ ব্যঞ্জনেৰে ভৰপূৰ এখন সম্পূৰ্ণ অসমীয়া থালী ইয়াতে কল পচলাৰ পৰা আদি কৰি
একে খাৰলৈকে আছে। এইটো যে কল পচলা মাটি দাইল চাওক, এখন সম্পূৰ্ণ অসমীয়া থালি, ঔ টেঙাৰে বনাইছে দাইলকণ আকৌ, গতিকে আমি খাই লওঁ। থালিখনৰ লগত আমি ল'লোঁ কলডিলেৰে বনোৱা মাংস, আৰু ইয়াৰ টেষ্টটো কেনেকুৱা সেইটো আপোনালোকক জনাম। এয়া আকৌ থালিখনৰ লগতে থকা বাঁহৰ গাজৰ চুপ। প্ৰত্যেকবিধ ব্যঞ্জনৰে সোৱাদ লৈ আজিৰ দুপৰীয়াৰ আহাৰখিনি বৰ সুন্দৰকৈ গ্ৰহণ কৰিলোঁ। আমি চুকাফা সমন্বয় ক্ষেত্ৰত থকা এই জুইশাল ৰেষ্টুৰেণ্টখনতে খালোঁ, আমাৰ লাঞ্চটো ইয়াতেই কৰিলোঁ। খুব এটা ৰিজনেবল প্ৰাইচত আমি ইমান ধুনীয়া আহাৰ পালোঁ, এখন সম্পূৰ্ণ অসমীয়া থালি, আৰু যোৰহাটবাসীৰ কাৰণেতো এইটো বিৰাটেই ভাল এটা, মানে ভাল খবৰ আৰু। মানে আপোনালোকৰ ঘৰত যদি আলহী আহে, যদিহে বনাবলৈ মন নাযায় আৰু ভাল এসাঁজ খোৱাবলৈও মন যায়, তেতিয়াহ'লে আপোনালোকে ইয়ালৈ লৈ আহিব পাৰে, চুকাফা সমন্বয় ক্ষেত্ৰখনো চাবলৈ পাৰিব, লগতে আপোনালোকৰ লাঞ্চটো ইয়াতেই আৰামছে হৈ যাব। এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু নেক্সট প্লেচটোত আকৌ লগ পাই আছোঁ। আমি আজি এক্সপ্ল'ৰ কৰিবলৈ বিচৰা দ্বিতীয়টো জেগা হৈছে ঠেঙাল কালচাৰেল চেণ্টাৰ এণ্ড মিউজিয়াম, যিটো নেকি তিতাবৰৰ বালিজান গাঁৱত আছে। আমি এতিয়া তালৈ আহিছোঁ। এই মিউজিয়ামটো সপ্তাহটোৰ গোটেইকেইদিনেই খোলা থাকে, দিনৰ 11 বজাৰ পৰা ৰাতি 8 বজালৈ। এইয়া সোমাই আহিয়ে আপোনালোকে এই গাৰ্ডেন দেখিবলৈ পাব, ইমান ধুনীয়া। আকৌ এই ছাতিবোৰ যে দেখিছে, এইবোৰ আচলতে লাইট ডেকৰেশ্যন কৰি থোৱা হৈছে, এই ছাতিবোৰত এয়া লাইট ডেকৰেশ্যন কৰি থৈছে। আপোনালোকে পৰাপক্ষত সন্ধিয়াৰ ভাগলৈ আহিব, যাতে আপোনালোকে এই লাইটৰ ডেকৰেশ্যনখিনিও দেখিবলৈ পায়, খুব ভাল পাব তেতিয়া। এয়া দেখিছেনে ইমান ধুনীয়া এটা ইক' ফ্ৰেণ্ডলি পৰিৱেশ, আৰামছে বহি কথা বতৰা পাতি সময় কটাব পাৰিব আপোনালোকে, খুব ধুনীয়া দেই পৰিৱেশটো, সঁচাকৈয়ে বৰ ধুনীয়া। ৰাতি লাইট জ্বলিলে যে কেনেকুৱা মজা লাগিব, ইয়াতে চাৰিওফালে এইবোৰ লাইটৰ ডেকৰেশ্যন কৰি থোৱা হৈছে, লাইট জ্বলিলে যে কেনেকুৱা মজা লাগিব। আহক এতিয়া ভিতৰলৈ সোমাই গৈ কি কি আছে আমি সুন্দৰকৈ চাই লওঁ। এইটো ৰিচেপশ্যন কাউণ্টাৰ, ইয়াতে আপোনালোকে গেমিং 7D আৰু 100 House-ৰ টিকেট কাটিব লাগিব। এইখন দেখিছেনে ধাৰি নেকি, মোৰ মতে ধাৰি হয়, তাতে সৰু সৰু এইবিলাক জাপি লগাই ডিজাইন কৰিছে। আৰু চাৰিওফালৰ পৰিৱেশটো নিশ্চয় দেখি গম পাইছে যে ইয়াতে বাঁহ বেতৰ কাৰিকৰীবোৰ দেখুৱাবলৈ চেষ্টা কৰা হৈছে। এইফালে আকৌ দেখিছেনে, এয়া আহোম যুগৰ পৰাই আমাৰ অসমত চলি থকা মহ যুঁজৰ যিটো প্ৰথা, সেই প্ৰথাটো তেওঁলোকে বাঁহেৰে আটাইখিনি নিৰ্মাণ কৰি ইয়াতে প্ৰদৰ্শন কৰিছে। এই পিলাৰসমূহত আপোনালোকে ভগৱান শিৱ, বান ৰজাৰ লগতে বিভিন্ন ৰাক্ষৰ ৰাক্ষসীৰ মুখাসমূহ পেষ্ট কৰি থোৱা দেখিবলৈ পাব। লগতে চাওক পিছফালৰ এই ৱালখন, যিখন নেকি পাতিৰে ডেকৰেশ্যন কৰিছে। আমাৰ ৰাইজে আকৌ টিকেট কৰিলে দেই 7D আৰু গেমিঙৰ কাৰণে। এতিয়া আমাৰ ৰাইজৰ চকুত পৰিল ওপৰত থকা এটা বস্তু, এইটো চাওক, আমি মাছ ধৰিবলৈ ব্যৱহাৰ কৰা চেপা, যে চেপাৰে ধান শিৰৰ এটা কনচেপ্টত এই বস্তুটো বনোৱা হৈছে, খুব সুন্দৰ হৈছে। টিকেট কৰা হ'ল যেতিয়া, এতিয়া আমি মিউজিয়ামটো চাবলৈ ওপৰলৈ যাওঁ। আপোনালোকক মই প্ৰথমতেই কৈছোঁ, ইয়াতে বাঁহ বেতৰ কামবিলাক মানে প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰা হৈছে। ৱালখন দেখিও চাগে আপোনালোকৰ সেইটোৱে মন হৈছে। এইবোৰ চাওক পাতি, পাতিবিলাকত সৰু সৰু জাপি লগাইছে, ইফালে ৱালখনটো আপোনালোকে দেখিবলৈ পালেই, তাতে ডলা খৰাহী এইবোৰ দি পেলাই সেই ৱালখন সজাইছে। এইবোৰ চাওক পাতি জাপি তেনেকৈ কৰিয়ে এইবোৰ ৱালখনো ডেকৰেশ্যন কৰিছে চিৰিটোৰ কাষৰ। এইখন ৱাল চাওক,
ডলা খৰাহি সৰু সৰু পাচি সেইবিলাকেৰে ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে। আকৌ আমি তলৰ পৰা যে দেখিছিলোঁ ধানশিৰটো, সেইটো চাওক, চেপাৰে বনোৱা ধানশিৰটো। সময় সুবিধা মিলিলে আপোনালোকো আহিবচোন, নিজৰ চকুৰে চাই যাব পাৰিলে আৰু ভাল লাগিব। আমি এতিয়া মিউজিয়ামৰ ভিতৰত সোমাম আৰু মিউজিয়ামৰ ভিতৰত ফটোগ্ৰাফি এলাও নকৰে, কিন্তু আপোনালোকক এটা বস্তু দেখুৱাবলৈ বিচাৰিছোঁ আৰু সেইটো হৈছে মিউজিয়ামটোৰ সন্মুখতেই দেখিবলৈ পাব শংকৰদেৱৰ এখন ডাঙৰ ফটো, লগতে এই দুজনা হৈছে সত্ৰীয়া নৃত্যৰ নৃত্যশিল্পী, এয়াও বাঁহ বেতেৰেই নিৰ্মাণ কৰিছে। এতিয়া সোমাই যাওঁ মিউজিয়ামটোৰ ভিতৰলৈ। মিউজিয়ামটোৰ ভিতৰত ঠেঙাল কছাৰীসকলৰ ট্ৰেডিশ্যনেল হাউচৰ এটা মডেল বনাই থোৱা হৈছে একদম ৰিয়েলিষ্টিক ৱেত, সেইটো দেখিবলৈ পাব। লগতে পাব হাণ্টিং টুলছ, এগ্ৰিকালচাৰেল আইটেমছ, তেওঁলোকৰ ক্লথিংছ, মিউজিকেল ইনষ্ট্ৰুমেণ্ট। আৰু এটা বস্তু হৈছে আমি চাবলৈ বিচৰা, সেইটো হৈছে সাঁচিপাতৰ পুথি, আৰু সেই সাঁচিপাতৰ পুথিও আপোনালোকে এই মিউজিয়ামটোত দেখিবলৈ পাব। সেয়েহে আপোনালোকে সময় সুবিধা পালে এবাৰ নিজে আহি চাই যাবহি। কয় যে এই বয়সটো পখিলা খেদাৰ বয়স, সঁচাকৈয়ে দেই, আমাৰ ছোৱালীজনীও সেই কামটোকেই কৰিছে। পখিলা যে দেখিছে, তাই চুই চাইছে, মানে কি যে কৰিছে নহয় সিহঁতৰ লগত। মিউজিয়াম চোৱা হ'ল যেতিয়া, এতিয়া আমি আকৌ তললৈ গৈ আছোঁ, কাৰণ এতিয়া আমি যাম গেম পাৰ্লাৰৰ ফালে। জেগা পাই গ'লোঁ দাদাজনক টিকেটটো দি পেলাই, প্ৰথম বিহু আৰু মই সোমাই গৈছোঁ দেই, আমি চলাম এতিয়া গাড়ী। দাদাজনে কি কৰিব লাগিব বুজাই দিছে আৰু ভালদৰে বুজি লৈছোঁ, যিহেতু কাষত তাইক বহুৱাই লৈছোঁ। দাদাজনৰ পৰা বুজনি লৈ আৰম্ভ কৰি দিলোঁ, একাবেকাকে গৈ পেলাই যিটোহে কাম কৰিলোঁ, মানে দিলোঁগৈ এখনত গৈ খুন্দাটো মাৰি, আৰু ছোৱালীৰ খং উঠি মোক যিটোহে কৰিলে নহয়, একে উধাই মুধাই মাৰিলে, তাইক খং আকৌ মই যে খুন্দিয়াই দিলোঁ, নুমই যে নোৱাৰিছোঁ তাই বুজিছে, দেখিছে না চুলিত ধৰি ধৰি কেনেকৈ টানিছে, খং উঠি গ'ল তাই। তথাপিও আৰু কি কৰিম, আৰু বুজাই বহাই আকৌ তাইক বহুৱাই লৈ আকৌ আৰম্ভ কৰিছোঁ। যদিও আকৌ এবাৰ আৰম্ভ কৰিলোঁ, পিছে এইবাৰ ছোৱালীৰ মোৰ ওপৰত ভৰসা নাই, সেয়েহে তাই নিজে ষ্টিয়াৰিঙত হাত দিলে। তাই ঠিকে ঠিকে গৈ আছিলহে, কিন্তু মই আকৌ এবাৰ গৰ্বৰটো কৰি দিলোঁ নহয়, দিলোঁগৈ খুন্দাটো মাৰি, গতিকে মই ভাবিছোঁ এইবাৰ আৰু তাই মোক সহ্য নকৰে, মই টাটা বাই বাই কৰাই ভাল, তাইক দেউতাকৰ লগতে দি দিলোঁ। আৰু দুয়ো পুৰা এনজয় কৰিছে, খুব মজা পাইছে, এনেও বাপেক জীয়েক সদায় একেলগেই থাকে ন, গতিকে ইহঁত আৰু সদায় এক, দুয়ো দুয়োকে ভালকৈ বুজি পায়, এনেও ছোৱালীবিলাক দেউতাকৰ লগতেই থাকি ভাল পায় নহয়। নিজৰ আশাটো পূৰণ নহ'লতো, গতিকে লাষ্টৰ এক মিনিটত সিহঁত দুটাক আঁতৰাই নিজে আকৌ এবাৰ ট্ৰাই মাৰিছোগৈ। এতিয়া সময় হ'ল ভিডিঅ' গেমছ খেলাৰ, গতিকে ভিডিঅ' গেমছৰ ৰুমত সোমাই আহিলোঁ। মাইনাবাই একদম আৰামছে বহি দিছে, ভিনদেউ ইফাল সিফালকৈ বস্তুবোৰ চাইছে, আৰু আমাৰ পিহু বাইকৰ ওপৰত বহিলে, এতিয়া কেৱল আমাৰ বিশ্বই হেল্প কৰিব লাগে তাইক। ৰাইডৰ পৰা চাগে মজাটো পোৱা নাছিলে, সেইকাৰণে জীয়েকৰ লগত একে বাপেকে উঠি দিলে, আৰু এতিয়া ৰাইড কৰাহে কথা। আৰু এতিয়া সকলোৱে আকৌ বাস্কেটবল খেলিম, মিছ গ'ল।
এইটো মিস গল, এইটো গল, নোৱাৰিছে নোৱাৰিছে, এই মজ্জা। আমাৰ পিহুৱে বৰ ইচ্ছা কৰিছে কিবাকৈ সোমোৱাব পাৰে নেকি বুলি। দিয়া দিয়া, ওচৰতে পৰিলে, এইটো গ'লগৈ। হিন্দা আৰু এবাৰ পাৰিলে, এবাৰ মই যাওঁচোন কি কৰিব পাৰোঁ চাওঁ। বিহুজনীয়ে যে নিজে মানে এটা সোমোৱাবলৈ ইমান চেষ্টা কৰি আছে, এবাৰ তাইক দি চাওঁচোন তাই কৰক। হৈ গ'ল তাইৰ, সেইটোতে তাই সফল। ৱাও, ফাৰ্ষ্ট এটেম্পটোৱে মজা। এইটো নহ'লগৈ, এইটো মিছ মাৰিলে। লাষ্ট এটা বল আছে, সেইটো চাওঁ। ইয়ে, গেমিঙৰ পিছত বহিছোঁহি এতিয়া 7 ডে'ৰ এক্সপিৰিয়েঞ্চ ল'বলৈ। আমি 7 ডে'ত সোমালোঁ, 7 ডে' চালোঁ, এনেকুৱা মজা লাগিছে মানে, বহুত ইণ্টাৰেষ্টিং দেই। একে পানী মাৰে, হাৱা মাৰে, এনেকুৱা টাইপৰ পানী নহয়, কিবা স্প্ৰে এটা ঠাণ্ডা ঠাণ্ডা স্প্ৰে মাৰি দিয়ে, হাৱা মাৰি দিয়ে, চিটটোৱে একে খোচা বিন্ধা কৰে, মানে কিবা এটা মজা লাগিছে মানে। যিটো ভাবি পেলাই আহিছিলোঁ, যিমানখিনি এক্সপেক্টেশ্যন আছিলে, একদম মানে ফুল পেচা ৱেচুল হৈ গৈছে। ঠেঙাল মিউজিয়ামত এটা হাণ্টেড হাউচো আছে, কিন্তু বিহু থকা কাৰণে আমি সেইটো এক্সপ্ল'ৰ নকৰিলোঁ। আপোনালোকে আহিলে নিজে সেইটো চাই ল'ব। আজিলৈ ইমানতে এৰিছোঁ, বাই বাই।